সো বন্ধুসকল যেহেতু আজি 20 আগষ্টৰ সো আজিৰ তোমালোকে যোনবিলাক সেকেন্ড বেচৰ হয় যোনবিলাকে থাৰ্ড মানে কাউন্সেলিংৰ কাৰণে থাৰ্ড যোনখন ৰাউণ্ডৰ কাৰণে অনলাইন কাউন্সেলিং কৰিব লাগিব মানে কৰিব পাৰিবা তোমালোকে আজিৰ পৰা ফুল খাই যাব সো এই ভিডিঅ'টোৰ পৰা গম পাই যাব তোমালোকৰ অনলাইন কাউন্সেলিং কেনেদৰে হ'ব আৰু তোমালোকে কেনেদৰে অনলাইন কাউন্সেলিং কৰিব পাৰিবা সো এই ভিডিঅ'ৰ পৰা তোমালোকে গম পাই যাব আৰু কিমান মানে কেইটাৰ বজাৰ পৰা তোমালোকৰ অনলাইন কাউন্সেলিংটো ষ্টাৰ্ট হ'ব সো আজি এই ভিডিঅ'টোৰ পৰা গম পাই যাব তো ভিডিঅ'টো শেষলৈকে চাব নাপাহৰিব ঠিক আছে পোনপ্ৰথমে চাই লওঁ তোমালোকৰ যোনটো অনলাইন কাউন্সেলিংটো হয় যেহেতু আগতে যেনেকৈ মডিফিকেশ্যন হৈছিলে সো অকণমান বেলেগ ষ্টাইলত হ'ব সো সেইকাৰণে তোমালোকে নেক্সট মই যেতিয়া ভিডিঅ' আহিব মই ধুনীয়াকৈ ভিডিঅ' বনাই দিম তোমালোকে ধুনীয়াকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ধুনীয়াকৈ কমেণ্টত কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে কমেণ্টত জনাব নাপাহৰিবা ঠিক আছে পোনপ্ৰথমে মই অফিচিয়েল ৱেবছাইটত মই তোমালোকক দেখাই দিছোঁ চাই লোৱা তোমালোকে চেক এইটো যোনটো অফিচিয়েল ৱেবছাইটটো হয় তাতো চেক কৰিব পাৰিবা তললৈ যাব স্কুল ডাউন কৰি পেলাই যোনটো দেখা পাইছা প্ৰি এণ্ট্ৰি টেষ্ট সো ইয়াত ক্লিক কৰি দিবা ইয়াত ক্লিক কৰি দিয়াৰ পিছত তোমালোকে এটা ধুনীয়াকৈ ৱেবছাইটৰ লিংক পাই যাব তোমালোকে ইয়াতো চাব পাৰিবা নহ'লে ধুনীয়াকৈ ইয়াত অপশ্যনটোত ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰিবা ৱেইট কৰাৰ পিছত ঠিক এনেদৰে তোমালোকৰ আহি যাব যোনটো লগইন বুলি কয় তোমালোকে ইয়াত দেখা পাবা ভেকেঞ্চি ৰিপৰ্ট আফটাৰ কমপ্লিশ্যন টু এডমিশ্যন তোমালোকে ইয়াত আহিব ৰাউণ্ড 3 কাৰণে যোনটো পেজ 2ৰ কাৰণে তোমালোকে অনলাইন কাউন্সেলিং বুলি আহি যাব সো তোমালোকে ইয়াত লগইন অপশ্যনত ক্লিক কৰি দিবা লগইন অপশ্যন কৰি পেলাই মোবাইল নম্বৰ দি পেলাই তোমালোকে কৰিব পাৰিবা ঠিক আছে যেহেতু ইয়াত দেখা আছে দি ৰাউণ্ড 2 এডমিশ্যন ইজ অভাৰ যেহেতু ৰাউণ্ড 2ৰ এডমিশ্যন শেষ হৈছে ঠিক আছে যোনবিলাকে অনলাইন ছাবমিশ্যন মানে সম্পূৰ্ণ ভালকৈ কৰা নাছিলা মানে ফিল কৰা নাছিলা তোমালোকে এতিয়া ধুনীয়াকৈ অনলাইন কাউন্সেলিং কৰিব পাৰিবা ঠিক আছে মই হোৱাৰ লগতে দি দিম আজি প্ৰায় 2টামান বজাত তোমালোকৰ যোনটো অনলাইন কাউন্সেলিংটো ষ্টাৰ্ট হ'ব পাৰে সো হোৱাৰ লগতে মই ভিডিঅ'টো আপলোড কৰি দিম তোমালোকে কেনেদৰে মানে আগতীয়াকৈ তোমালোকে নকৰিবা কাৰণ এবাৰ ভুল হ'লে আৰু নেক্সট তোমালোকৰ এডিট অপশ্যন নাথাকে তোমালোকে মডিফিকেশ্যন যেহেতু এবাৰহে পাবা সো সেইকাৰণে ভিডিঅ'টো ভালকৈ চাই ল'বা চাই পেলাইহে কৰিবা ঠিক আছে মই যেতিয়া আহিব তেতিয়া তোমালোকক ভিডিঅ'টো আপলোড দি দিম সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু ভিডিঅ'টো এবাৰ হাইপ কৰিব নাপাহৰিবা আৰু লগৰ বন্ধুবিলাকক শ্বেয়াৰ কৰি দিবা ঠিক আছে তো থেংক ইউ ফৰ ৱাচিং